Hi friends, good morning and swagatam janaisu amar channel loi aji ratipa riyas sota 20 hoise ar ratipa aru aji 22 tarikh aru aji eta bishesh din aru he karone bhabilu aji video to ratipa arambho koru 5 tate uthilo oman khuskari ahilo aru alopita exercise korim tenege ratipa to arambho hoy amar aru aji video to ratipa arambho korar etue karon je aji jehetu pobitro rahi aru rahi especially gute ratipar por arambho kori gute din to apnalogok deham boli bhabisu so ratipa aji video to arambho korilu thik ase eta kam bon kori oman bazarale ulai jam karon kali byastota kane rahi ana na hol mo bhai ডিভিশন আহিব দুপৰিয়া আৰু নিমন্ত্ৰণ জনাইছে দুপৰিয়া আজি খানালৈ আৰু আহিব দুপৰিয়া সো ফোনকালে কাম বন কৰি আজৰি হয় বজাৰলে যাম আৰু ৰাখি আনিব লাগিব গিনি যেটো আজি ৰাখি পিন্ধাব লাগিব ঠিক আছে মোৰ একচুৱেলি নিজৰ ভাইটি নাই আমাৰ ছোৱালী দুজনীয়ে কিমানটো পাতি লোৱা যেনেকুৱা বুলি ক'ব পাৰি পাতি লোৱা ভাইটি আৰু আহিব আজি ৰাখি পিন্ধিবলৈ সো ভিডিঅটো আৰম্ভ কৰিছোঁ সকলোকে চাই থাকিব কাম কৰি খাই বৈ আজৰি হলো আৰু এতিয়া ওলাইছোঁ বজাৰ যাবলৈ বলক যিহেতু দুপৰীয়া নিমন্ত্ৰণ আছে ভাইটিসকলক মাতিছোঁ আজি ৰাখি বুলি খোৱাবলৈ আৰু স্পেচিয়েল কিবা বনাব লাগিব চব বজাৰলৈ যাওঁ ৰাখিও আনিম আৰু অকণমান কিবাকিবি আনিম বেছি দূৰ নহয় ওচৰতে বজাৰখন ৰুমৰ পৰা 5 মিনিটৰ ৰাস্তা সেইটো কাৰণে সুবিধা যে মই নিজে আহিব পাৰোঁ বজাৰ কৰিবলৈ আৰু সুবিধা সেইকাৰণে পুতল কিবা এটা লাগিলে হঠাৎ দিগদাৰি নহয় কাৰণ ওচৰতে মাৰ্কেটখন আৰু সকলোখিনি পোৱা যায় আহি গ'লোঁ বজাৰখিনি কৰি লওক আহি গ'লোঁ বজাৰৰ পৰা আহি অৱস্থাটো চাওঁ ৰাস্তাতে বৰষুণ পালে গোটেই তিতিলোঁ কৰিলোঁ বজাৰ চব্জি কেইটামান ল'লোঁ ছোৱালীজনী ভাগৰ বস্তু চিকেন আনিলোঁ আৰু এতিয়া চিকেনটো বনাব লাগিব সময় হৈ গৈছে ঠিক আছে ফ্ৰেছ হৈ লওঁ গোটেই তিতিবোৰ অৱস্থা নাই ভিডিঅ'টো সেইখনকে চাই থাকিব ফ্ৰেছ হৈ ল'লোঁ আৰু ছোৱালীকো গা পা ধুৱাই দিলোঁ এয়া ছোৱালী দেখিছেনে এয়া উৎপাত কৰাত লাগি আছে হাই গৰি হাই একো নহয় নতুন নতুন খোজকাঢ়িব পৰা হৈছে চব খোজকাঢ়ি থাকে দৌৰি দৌৰি খোজকাঢ়ে এই পৰে এই উঠে আৰু এইবোৰ দেখিছে কি বগৰাই দিছে চব দিনটোৱে এইবোৰ কৈ থাকোঁতে যায় উৎপাত তাৰ ক্ষেত্ৰত পূৰা বাঢ়ি গৈছে আৰু এতিয়া বনোৱাত লাগি যাওঁ 12:30 বাজি গ'ল দেৰি হৈ যাব নহ'লে ঠিক আছে যিটো সময়লৈ অপেক্ষা কৰি আছিলোঁ সেইখনি সময়টো আহিলে মানে মই যি দুজন ভাইটিৰ কথা কৈ আছিলোঁ সেই ভাইটি দুজন আহিলে আমাৰ ঘৰলৈ এইফালে বহি আছে এয়া চিন মই এইবাৰ মেট্ৰিক দিছে এইবাৰ ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা নহ'ল বাৰু সেইটো ভাল হৈছে ৰিজাল্ট আৰু এয়া অৰ্ণৱ ইয়াৰে ৰঙিয়াৰে হয় এইবাৰ বিকম পঢ়ি আছে বিকম ফাইনেল দিব আৰু ঠিক আছে আৰু আহি পাইছে আৰু এজন ভাইটি আছিলে সি গুৱাহাটীত থাকে ব্যস্ততাৰ কাৰণে সি আহিব নোৱাৰিলে 3জন ভাইটি মোৰ পাতি লোৱা ভাইটি আৰু সেইজন আহিব নোৱাৰিলে ব্যস্ততাৰ কাৰণে ঠিক আছে এয়া ৰাখি পিন্ধাবলৈ লৈছোঁ ৰেডি কৰিছোঁ এয়া আমাৰ মেডামে ভায়েক দুজন ভায়েকক ৰাখি পিন্ধাব লৈছে পূজা পূজা কৰি আছে বৰ্তমান প্ৰথমতে আমাৰ অৰুণভক কৰি আছে মৰমৰ ভায়েক দুটা গুণ্ডা দুটা মহা মোবাইল চাইলেণ্ট গুলি দিব লাগিব নেকি হ'ব লাগে এটা ভায়েকৰ ফোন আহিছে কোনোবাই মাতি আছে টেষ্টি পুৰা লালমোহন
left hand. Potato fried is it? Hide it, hide it. Are you going to hide? Okay. Are you going? Thank you. Yeah, bhat khabole ready. Actually, I had to call the dining room. Nahai, so pokate bohi kham poli kole goromor kotha. Ekhane pokate di disu. Eya papor, nemu, ephale dail. Ephale amar ekhetu bohi geise. Tickly Jenny, they are going to go. Tickets, can you guys say, Kamale? Halicine? Hossa, Missa. Hossa, Tickets, eh? Last time, no query, but in a Kailua. Murtu Raki Hogal, Baiti Hogal, Raki Bindi, Arati Ever, Mr. Pinavale is the one dear, take the highest of Naluga. দাদার দায়িত্ব বাঢ়িলে নতুন ভন্টি এজনী পালে আজি আকৌ ঠিক আছে ইন্টারভিউটো লৈ আছো বাৰু ইয়া ৰাখিটো পিন্ধাই লওক কেনে লাগিছে আজি নতুন ভন্টি এজনী পাইছা ভাল লাগিছে দায়িত্ব বাঢ়িলে আজি তোমাৰ ঠিক আছে গিফট এতিয়া ভণ্টিৰ গিফট গিফট আইও ঠিক আছে হৈ যাব সো আজি ৰাখি চেলিব্ৰেচন হৈ গ'ল ৰাখি চেলিব্ৰেচন হৈ গ'ল ৰাখি পিন্ধালে দেখা হয় দে ৰাখিটো এয়া নতুন ভণ্টি এজনী পালে আজি আকৌ যদি ময়ো পিন্ধালো So, and I guess you didn't know me. How many were you? Rakio, heck, my dear to Golge. So, I saw a video too. He had a hammer. He called a video to Miss Sabo. Our video to say like, share, comment, and subscribe. Corribil and a power. I'm our channel too. Our video to sort toga. Subscribe button to search it to bell icon. I say bell icon too. Ting dong was I do. That day, media next video for Abko. Up and I'll get. Bye. Take a sec. Bye bye. Good night.